এভৰিৱান নমস্কাৰ মই অংকিতা কলিতে আপোনালোক সকলোকে একে ক্ৰিয়েচনছত পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি আন এটি নতুন ৰেচিপি ভিডিঅ' আপোনালোকলৈ লৈ আনিছো আৰু আজি কি বনাম ধৰিব পাৰিছেনে আজি মই বনাম বুলি ভাবিছো বেলৰ লাৰু আপুনি কেতিয়াবা বেলৰ লাৰু খাইছেনে কমেন্ট কৰি নিশ্চয় জনাব মই কিন্তু কেতিয়াও খোৱা নাই আৰু আজি ফাৰ্স্ট টাইম মই বেলৰ লাৰু বনাবলৈ ট্ৰাই কৰিম আজি ফাৰ্স্ট টাইম চেষ্টা কৰিম চাও কেনেকুৱা হয় আশা কৰিছো ভাল হ'ব বুলি নাজানো কেনেকুৱা হ'ব হোৱাটো এই ৰেচিপিটো এটা ইউনিক আৰু নতুন ৰেচিপি হয় কাৰণ মই কালি আসলতে ভাবি আছিলো দুটা বেল আছে সেইকাৰণে মই ভাবিলো কি বনাও বেল সাধাৰণতে বেলৰ চৰবত খোৱা হয় আমি বেলৰ চৰবত খালো তাৰ পিছত মই ভাবিলো কিবা এটা নতুন ৰেচিপি বনোৱা যাওক গতিকে কি বনাম সো ভাবিছো আজি নতুনকৈ ট্ৰাই কৰিম বেলৰ লাৰু গতিকে বলক বেলৰ লাৰু বনাবলৈ আৰম্ভ কৰো আৰু ইয়াত মই কি কি ইনগ্ৰেডিয়েন্টস ব্যৱহাৰ কৰিম কেনেকৈনো বেলৰ লাৰু বনাব পাৰো চাওচোন প্ৰথমতে মই দুটা বেল লৈছো বেলটো সৰু কাৰণে মই দুটা লৈছো কিন্তু যদি ডাঙৰ বেল হয় তেতিয়া হলে আপুনি এটা বেল ল'ব পাৰে এতিয়া বেল দুটা ফালি লৈ ভিতৰৰ এই কোমল অংশখিনি উলিয়াই লৈছো চামুচ এখনেৰে এই ধৰণে উলিয়াই লৈছো ইয়াত এতিয়া এক কাপ পানী দি দিম পানী দি পেলাই অলপ সময় তিয়াই থৈ দিম তিয়াই থৈ দিলে বেলৰ ৰসখিনি অৰ্থাৎ বেলৰ পাল্পখিনি উলিয়াবলৈ সুবিধা হয় অলপ কোমল হ'ব গতিকে আধা ঘণ্টা মান সময় তিয়াই থৈ দিম পানী আধা ঘণ্টা সময় হৈ গল এতিয়া বেলৰ ৰসখিনি চেকি উলিয়াই লম ইয়াত আমি বেলৰ পাল্পহে অকল ব্যৱহাৰ কৰিম অৰ্থাৎ বেলৰ ৰসখিনি ব্যৱহাৰ কৰিম ওপৰৰ এই হিঠাখিনি চেকি উলিয়াই লম এয়া বহুখিনি ৰস উলাইছে আৰু মই বেছি পানী ব্যৱহাৰ কৰা নাই অকল এক কাপ পানী দিছো কম পৰিমাণত পানী দিয়াৰ বাবে অলপ ডাঠ হৈছে ৰসখিনি এইখিনি এতিয়া ব্যৱহাৰ কৰিম আৰু ওপৰৰ এই হিঠা আৰু গুটিখিনি ব্যৱহাৰ নকৰো তাৰ পিছত আহক এতিয়া নেক্সট প্ৰসেছলৈ আগবাঢ়ো বেলৰ লাৰু বনাবলৈ মই সুজি ব্যৱহাৰ কৰিম গতিকে প্ৰথমে সুজিখিনি অলপ শুকানে ভাজি লম গৰম কেৰাহী এটাত 2 কাপ সুজি দি দিছো সুজিখিনি এতিয়া লো ফ্লেমত ৰাখি 4-5 মিনিটৰ কাৰণে অলপ ৰঙচুৱা পৰালৈকে ভাজি লম যাতে সুজিৰ কেঁচা ভাৱটো নাথাকে সুজিখিনি ভজা হৈ গল অলপ ৰঙচুৱা পৰিব ধৰিছে গতিকে ইয়াত এতিয়া মই ঘি দি দিম আগতে মই ঘি দিয়া নাই গতিকে সুজিখিনি শুকানে ভাজি লোৱাৰ পিছতহে ঘি দি দিছো মই 3 চামুচ ঘি দিছো ঘিৰ পৰিমাণটো আপুনি আন্দাজমতে দিব পাৰে আৰু যদি বিচাৰে আগতীয়াকৈ ঘিখিনি গৰম কৰি লৈ তাৰ পিছত ঘিত সুজিখিনি ভাজিব পাৰে ঘিখিনি গৰম হোৱাত এতিয়া সুজি আৰু ঘিখিনি ভালদৰে মিহলি কৰি লৈছো আৰু জুইটো লো মিডিয়ামতে ৰাখিব বেছি বঢ়াই দিব নালাগে তাৰ পিছত মই আধা চামুচ ইলাচি গুৰি দি দিছো ফ্লেভাৰৰ কাৰণে ইলাচি গুৰি অলপ দিছো আৰু আমাক লাগিব চেনি মই এক কাপতকৈ অলপ কম পৰিমাণত চেনি লৈছো চেনিৰ পৰিমাণটো আপুনি সোৱাদ অনুসৰি দিব পাৰে আৰু চেনিৰ হলনি গুড় ব্যৱহাৰ কৰিব পাৰে চেনিখিনিও ভালদৰে মিহলি কৰি লৈছো তাৰ পিছত আমি দিব লাগিব আমি ৰেডি কৰি লোৱা উলিয়াই লোৱা বেলৰ ৰসখিনি মই কাপ এটাৰে জুখি দি দিম আপুনি বেলৰ ৰসৰ পৰিমাণটো আন্দাজমতে বা প্ৰয়োজন অনুসৰি দিব পাৰে টোটেল 1.5 কাপ বেলৰ ৰস হৈছে বেলৰ ৰস দি পেলাই এইখিনি আকৌ এবাৰ ভালদৰে মিহলি কৰি লম যেন চাৰিওফালে ভালকৈ লাগি যায় আৰু এনেকৈ অলপ সময় ভাজি থাকিম তাৰ পিছত ইয়াত মই দিম 1 কাপ গাখীৰ গাখীৰৰ হলনি আপুনি পানী দিব পাৰে কিন্তু যেহেতু লাৰু বনাম লাৰুত গাখীৰ দি বনালে লাৰুৰ সোৱাদটো বেছি ভাল হ'ব বেছি টেষ্টি হ'ব গাখীৰ দি পেলাই মিশ্ৰণখিনি আকৌ এবাৰ ভালদৰে মিহলি কৰি লৈছো যেন গোটা হৈ নাথাকে কোনো লাম্পছ নাথাকে আৰু মিশ্ৰণখিনি ৰেডি হোৱালৈকে এই ধৰণে একেৰাহে লৰাই থাকিম আৰু জুইটো কমকৈ ৰাখিছো লাৰু বনাবলৈ আমাৰ মিশ্ৰণখিনি অলমোস্ট ৰেডি হৈ গৈছে
পানী ভাৱটো বহুখিনি কমিছে আৰু কেৰাহীৰ সাইডত লাগি থকা নাই এয়া দেখি নিশ্চয় আপুনি ধৰিব পাৰিছে এই ধৰণৰ মিডিয়াম কনসিস্টেন্সিৰ হ'ব লাগিব গতিকে এতিয়া গেছৰ জুইটো অফ কৰি দিলো আৰু মিশ্ৰণখিনি বাটি এটাত নমাই থৈ দিম এইখিনি যেহেতুকে এতিয়া গৰম হৈ আছে মিশ্ৰণখিনি ঠাণ্ডা হ'বলৈ থৈ দিম ঠাণ্ডা হলে বা চুব পৰা হলে আমি এটা এটাকৈ লাৰু বান্ধিম আৰু ইয়াত মই লৈছো অলপ সৰুকৈ কাটি লোৱা কাজু বাদাম আপুনি যিকোনো মন পছন্দৰ ড্ৰাই ফ্ৰুটছ ল'ব পাৰে আৰু হাতত অকমান ঘি হানি লৈছো ঘি অকমান লগাই ললে মিশ্ৰণখিনি হাতত লাগি নধৰিব মিশ্ৰণখিনি ঠাণ্ডা হৈ গৈছে গতিকে অলপ অলপকৈ লৈ পেলাই এটা এটাকৈ লাৰু বান্ধিম এয়া ধুনিয়াকৈ আমাৰ এটা লাৰু ৰেডি হৈ গল এই ধৰণে বাকিখিনি মিশ্ৰণেৰে আমি লাৰু এটা এটাকৈ বনাব লাগিব আৰু লাৰুৰ আকাৰটো আপুনি পছন্দমতে সৰুকৈ বা ডাঙৰকৈ বনাব পাৰে আৰু যদি আপুনি বিচাৰে মিশ্ৰণখিনি ৰেডি কৰোতে তাত সৰুকৈ কাটি লোৱা যিকোনো ড্ৰাই ফ্ৰুটছ দিব পাৰে গতিকে এয়া বেলৰ লাৰু আমাৰ ৰেডি হৈ গল কেনে পালে আজিৰ এই বেলৰ লাৰুৰ ৰেচিপিটো কমেন্ট কৰি নিশ্চয় জনাব যদি ভিডিওটো ভাল পালে লগতে ৰেচিপিটো ভাল পালে তেতিয়াহলে প্লিজ ভিডিওটো লাইক কৰিব সকলোলৈকে শেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব আজি যেহেতুকে প্ৰথমবাৰ বেলৰ লাৰু বনাইছো গতিকে এটা ট্ৰাই কৰি চাও কেনে হৈছে সোৱাদটো আপোনালোকক মই জনাই আছো অন ক্যামেৰা এটা খাই চাও ভাল লাগিছে টেস্টি হৈছে মানে আপোনাক সোৱাদটো মই কৈ দিছো যেহেতু সুজিৰে বনাইছো মানে সুজিৰ লাৰু যেন লাগিছে লগতে যেহেতু বেল ব্যৱহাৰ কৰিছো বেলৰ ৰস ব্যৱহাৰ কৰিছো গতিকে বেলৰ ফ্লেভাৰ এটা আহিছে খুব ধুনীয়া বেলৰ গোন্ধটো আৰু খাই খুবেই ভাল লাগিছে নতুন সোৱাদ এটা পাইছো আৰু এই এনেকৈ বেলৰ লাৰু ময়ো কেতিয়াও খোৱা নাছিলো আৰু মই ভাবো আপোনালোকেও নিশ্চয় খোৱা নাই গতিকে আপোনালোকেও এই ধৰণে বেলৰ লাৰু বনাই ট্ৰাই কৰি চাব খাই মোক জনাব কেনে পালে আৰু সকলোকে খুৱাব পাৰিব মোৰ কিন্তু খাই খুবেই ভাল লাগিছে এইখিনিও খাই দিও আৰু কোনোবা যদি বেল খাই বেয়া পায় তেতিয়াহলে এই ধৰণে বেলৰ লাৰু বনাই খাব পাৰে যদি সৰু ল'ৰা ছোৱালীয়ে বেল খাই বেয়া পায় তেতিয়াহলে এই ধৰণে লাৰু বনাইও খুৱাব পাৰে নিশ্চয় সকলোৱে বহুত বেছি ভাল পাব খুবেই ভাল লাগিছে খাই আৰু আপুনি দেখিলে ইমান সহজতে বেলৰ লাৰু বনাই ৰেডি হৈ গল ইমান সহজে আমি প্ৰস্তুত কৰিব পাৰো আৰু ঘৰতেই এভেইলেবল থকা কিছুমান ইনগ্ৰেডিয়েন্টছ ব্যৱহাৰ কৰি মই বনাবলৈ চেষ্টা কৰিছো গতিকে আজিলৈ ইমানেই আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম তেতিয়ালৈকে সকলোৱে সুস্থ থাকক সুখত থাকক বাই বাই